Hello friends, welcome to my new YouTube channel Think Forward. Aru, aji anketaman guruttopurno JK loi aisu apnalokor babe. Anagota dinot amar je bilak protijogitamulok porikha ahi ase tar babe ma khubei guruttopurno. Haksun ami khub kom moy bitot amar babe dorkari guruttopurno prosno uttor homu sai lo hab. Number 1 okhomiya sahityot kak upanyas somrat buli jana jay. উত্তৰটো হৈছে ৰজনীকান্ত বৰদলৈ দুই নম্বৰটো হৈছে অসমীয়া সাহিত্যত কাক বিহগী কবি বুলি জনা যায় উত্তৰটো হৈছে ৰঘুনাথ চৌধুৰী ন নম্বৰ হৈছে লক্ষ্মীনাথ বেজবৰুৱাৰ আত্মজীৱনীখনৰ নাম কি উত্তৰ হৈছে মোৰ জীৱন সোঁৱৰণ চাৰি নম্বৰটো হৈছে লক্ষ্মীনাথ বেজবৰুৱাৰ একমাত্ৰ কবিতা পুথিখনৰ নাম কি হৈছে কদমকলি পাঁচ নম্বৰ হৈছে তপন দাসে অভিনয় কৰা প্ৰথম ছবিখনৰ নাম কি হৈছে 1984 চনত কৰা হেন্দুৰ ছয় নম্বৰ হৈছে অসমৰ প্ৰথম যাদুঘৰ কিমান চনত স্থাপিত হৈছিল হৈছে 1940 চনত সাত নম্বৰ হৈছে হিন্দীৰ পৰা অসমীয়ালৈ ভাষান্তৰ কৰা প্ৰথম ছবি কি হৈছে ভাগ্য আঠ নম্বৰ হৈছে প্ৰমথেক বৰুৱাই পৰিচালিত প্ৰথম চলচ্চিত্ৰ কি দেৱদাস বঙালী ভাষাৰ ন নম্বৰ হৈছে প্ৰথম অসমীয়া চলচ্চিত্ৰ নিৰ্মাণ কোনে কৰিছিল আমি সকলোৱে আমাৰ বাবে খুবেই গুৰুত্বপূৰ্ণ জ্যোতিপ্ৰসাদ আগৰৱালা আৰু ছবিখন হৈছে জয়মতী আমাৰ খুবেই গুৰুত্বপূৰ্ণ এখন দহ নম্বৰ হৈছে মহিলা পৰিচালকৰ পৰিচালিকা প্ৰথম অসমীয়া চলচ্চিত্ৰখনৰ নাম কি নয়নমণি এঘাৰ নম্বৰটো হৈছে প্ৰথম অসমীয়া চিনেমা স্কুপ ছবিখনৰ নাম কি হৈছে জীৱন উৰবী বাৰ হৈছে প্ৰথম অসমীয়া চলচ্চিত্ৰ কি জয়মতী আৰু 1935 চনত নিৰ্মাণ কৰিছিল তেৰ নম্বৰ হৈছে প্ৰথম অসমীয়া আংশিক ৰঙীন ছবি কি হৈছে শকুন্তলা 1961 চনত মুক্তিলাভ কৰিছিল চৌধ নম্বৰ হৈছে জ্যোতিচিত্ৰবন কেতিয়া স্থাপন কৰিছিল 1968 চনত পোন্ধৰ নম্বৰ হৈছে দূৰদৰ্শনত সম্প্ৰচাৰিত প্ৰথম অসমীয়া ছবিখন কি বৃষ্টি স্বৰ্ণকমল বঁটা পোৱা প্ৰথম অসমীয়া চলচ্চিত্ৰখনৰ নাম কি উত্তৰ হৈছে হালধীয়া চৰায়ে পাওধান খায় 1987 চনত সোতৰ নম্বৰ হৈছে বিদেশত প্ৰদৰ্শিত প্ৰথম অসমীয়া ছবিখন নাম কি হৈছে পূৰ্বেৰুণ 1959 চনত আজি গুৰুত্বপূৰ্ণ জিকেকেইটা এইকেইটাই আছিলে আৰু প্ৰথমবাৰ যদি মোৰ চেনেলত ভিজিট কৰিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু কাষত থকা বেল আইকন দবাই অন নটিফিকেশ্যন অন কৰি থ'ব ধন্যবাদ জয় আহোম